অসমৰ বিভিন্ন পৰীক্ষাত অহা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পাৰ্ট ছেভেনৰ ভিডিঅ' হ'ব এইটো। প্ৰথম প্ৰশ্ন, পৃথিৱীৰ ভিতৰত দীৰ্ঘতম নদী কোনখন? ইয়াৰ উত্তৰ হ'ব নীল নদী। ইয়াৰ পিছত দুই নম্বৰ প্ৰশ্ন, নিউয়ৰ্ক চহৰ কোনখন নদীৰ পাৰত অৱস্থিত? উত্তৰ হ'ব হাডছন নদীৰ পাৰত। আৰু যিটো প্ৰশ্ন ডি এইচ এছ গ্ৰেড ফ'ৰ 2019 চনত আহিছিল। তিনি নম্বৰ, পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ দ্বীপটোৰ নাম কি? উত্তৰ হ'ব গ্ৰীণলেণ্ড। ইয়াৰ পিছত চাৰি নম্বৰ প্ৰশ্ন হ'ল, পাকিস্তানৰ ৰাজধানীৰ নাম কি? উত্তৰ হ'ব ইছলামাবাদ। পাঁচ নম্বৰ, কোনখন ঠাইক লেণ্ড অফ মিডনাইট ছান বুলি জনা যায়? উত্তৰ হ'ব নৰৱে। ছয় নম্বৰ প্ৰশ্ন, মুখৰ পি এইচ মান কিমানৰ তলত হ'লে দন্ত ক্ষয় হয়? উত্তৰ হ'ব 5.5ৰ তলত। সাত নম্বৰ, এন ডি এম এৰ সম্পূৰ্ণ ৰূপটো কি? উত্তৰ হ'ল নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। আঠ নম্বৰ প্ৰশ্ন, ইয়াণ্ডাবু সন্ধি কাৰ কাৰ মাজত হৈছিল? উত্তৰ হ'ব ইংৰাজ আৰু মানসকলৰ মাজত। এতিয়া কমেণ্ট কৰি জনাব ইয়াণ্ডাবু সন্ধি কিমান চনত হৈছিল? ন নম্বৰ, 1857 চনৰ বিদ্ৰোহৰ সময়ত বিদ্ৰোহীসকলে কাক ৰজা বনোৱাৰ কথা কৈছিল? আৰু ইয়াৰ উত্তৰ হ'ব মোগল সম্ৰাট বাহাদুৰ শ্বাহ দ্বিতীয়ক। দহ নম্বৰ প্ৰশ্ন, সূৰ্যৰ পৰা দূৰত্ব অনুসৰি পৃথিৱীৰ স্থান কিমান? আৰু ইয়াৰ উত্তৰ হ'ব তৃতীয়। তিনি নম্বৰ, স্থানত আছে পৃথিৱী। এঘাৰ নম্বৰ, শুৱালকুছি কিহৰ বাবে বিখ্যাত? শুৱালকুছি পাট আৰু মুগাৰ বাবে বিখ্যাত। বাৰ নম্বৰ, অস্কাৰ এৱাৰ্ড কিহৰ বাবে দিয়া হয়? উত্তৰ হ'ব ফিল্মৰ ক্ষেত্ৰত দিয়া হয়। ইয়াৰ পিছত তেৰ নম্বৰ, কোনখন দেশৰ লগত ভাৰতৰ সীমা আটাইতকৈ বেছি লাগিছে? উত্তৰ হ'ব বাংলাদেশ। চৈধ্য নম্বৰ, অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকী কোন? উত্তৰ হ'ব গোপীনাথ বৰদলৈ। পোন্ধৰ নম্বৰ, এক ডিচেম্বৰত কি দিৱস পালন কৰা হয়? এক ডিচেম্বৰত এইডছ দিৱস পালন কৰা হয়। ইয়াৰ পিছত ষোল্ল নম্বৰ, অসমৰ বায়স্ফিয়াৰ ৰিজাৰ্ভৰ সংখ্যা কিমান? উত্তৰ হ'ব দুটা। সোতৰ নম্বৰ, কুকি জনজাতিৰ শস্য চপোৱা উৎসৱবিধৰ নাম কি? উত্তৰ হ'ব মিমকুট উৎসৱ। ওঠৰ নম্বৰ, তেজ গোট মৰাত কোনবিধ ভিটামিনে সহায় কৰে? উত্তৰ হ'ব ভিটামিন কে। ইয়াৰ পিছত ঊনৈছ নম্বৰ, অ' এম আৰৰ সম্পূৰ্ণ ৰূপটো কি? উত্তৰ হ'ব অপ্টিকেল মাৰ্ক ৰিডাৰ। বিশ নম্বৰ, ভাৰতৰ সংবিধানে কোন ধৰণৰ নাগৰিকতা প্ৰদান কৰে? উত্তৰ হ'ব একক নাগৰিকতা। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল, ভাৰতৰ জাতীয় ফুলবিধৰ নাম কি? যিটোৰ উত্তৰ আপোনালোকে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব।